অক্টোবৰৰ প্ৰথম পক্ষেকত চৰাইদেউলৈ আহিব ইউনেস্কোৰ দল। তাৰ প্ৰাক্ষণত আজি চৰাইদেউ মৈদাম ক্ষেত্ৰৰ আন্তঃগাঁথনি উন্নয়ন সন্দৰ্ভত বুজ ললে চাৰিগৰাকী মন্ত্ৰীয়ে। ৰাজ্যৰ চাৰিগৰাকী মন্ত্ৰীক্ৰমে জয়ন্ত মল্ল বৰুৱা, কেশৱ মহন্ত, নন্দিত গাৰ্লোচা আৰু যোগেন মোহন মৈদান ক্ষেত্ৰত উপস্থিত হৈ সামগ্ৰিক উন্নয়নৰ বুজ ললে। সোণাৰী আৰু নাজিৰাৰ বিধায়কদ্বয় ধৰ্মেশ্বৰ কোঁৱৰ আৰু দেৱব্ৰত শইকীয়াৰ লগতে উপস্থিত আছিল অসম চৰকাৰৰ মুখ্য সচিব, ৰাজ্যিক আৰু কেন্দ্ৰীয় প্ৰত্নতত্ব বিভাগৰ বিষয়া তথা চৰাইদেউ আৰু শিৱসাগৰ জিলাৰ প্ৰশাসনিক বিষয়াসকল। উল্লেখ্য যে বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ তালিকাত অন্তৰ্ভুক্তিৰ বাবে ভাৰত চৰকাৰে চৰাইদেউ মৈদামৰ মনোনয়ন প্ৰেৰণ কৰাৰ পাছত অক্টোবৰত ইউনেস্কোৰ দল আহিব চৰাইদেউলৈ। চূড়ান্ত পৰ্যায় পাইছেহি আৰু এই পৰ্যায়ত অহা 7 অক্টোবৰ তাৰিখে ৱৰ্ল্ড হেৰিটেজ চাইট হিচাপে পৰীক্ষা নিৰীক্ষা কৰিবৰ বাবে ইউনেস্কোৰ পৰা প্ৰতিনিধি আহিব। তাৰ প্ৰাক মুহূৰ্তত মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ সিদ্ধান্ত আৰু নিৰ্দেশমৰ্মে আজি আমি ইয়ালৈ আমাৰ আৰ্কিঅলজি মিনিষ্টাৰ নন্দিতা গাৰ্লোচা, পৰ্যটন বিভাগৰ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা, ৰাজহ বিভাগৰ মন্ত্ৰী যোগেন মোহন ডাঙৰীয়া, অসম চৰকাৰৰ মুখ্য সচিব পৱন বৰঠাকুৰ আৰু আটাইকেইটা বিভাগৰ সকলো উচ্চপদস্থ বিষয়া ইয়ালৈ আহিছে আৰু ইয়াত এই গোটেইখিনি পৰ্যবেক্ষণ কৰি আমি দিয়া যিসমূহ চৰ্তৰ ভিত্তিত এইটোৰ পৰীক্ষা নিৰীক্ষা হ'ব সেই গোটেইখিনি চৰ্ত আমি পূৰণ কৰাৰ ক্ষেত্ৰত যিখিনি প্ৰচেষ্টা কৰিব লাগে সেই প্ৰচেষ্টাখিনি আমি হাতত লৈছোঁ আৰু ইয়াত স্থানীয় ৰাইজৰ সহযোগ লাগিব, তেখেতসকলৰ পৰাও নিশ্চয় মতামত বিচাৰিব আৰু আমাৰ আৰ্কিঅলজি বিভাগে যিখিনি সংৰক্ষণৰ ব্যৱস্থা সেইখিনি কিমান ধৰণে সংৰক্ষিত কৰিছে সেই বিষয়টো চোৱা চিতা কৰিব কৰি আমি আশা কৰিছোঁ এবাৰ আমি বিশ্ব ঐতিহ্যৰ স্থান হিচাপে চৰাইদেউ মৈদামক ইউনেস্কোৰ পৰা ঘোষণা হ'ব। কালি যিহেতু কেবিনেটৰ সিদ্ধান্ত লোৱা হৈছে বাফাৰ জ'নৰ 17টাকৈ স্থান সংৰক্ষিত কৰিব আৰু কোনকেইটা স্থান আছে? নহয়, কালি আমি বাফাৰ জ'ন বুলি নহয়, আমাৰ যিবিলাক ইয়াত মৈদাম আছে সেই মৈদাম সকলো মৈদাম মনুমেণ্টবিলাক নটিফিকেশ্যন সকলো হোৱা নাছিল। কালি 17টা মনুমেণ্ট যি ইয়াৰ আমাৰ ভিতৰতে আছে, আমি যিখিনি ইয়াত মানে কোৰ এৰিয়া বুলি ভাবিছোঁ প্ৰায় 700 বিঘা মাটি তাৰ ভিতৰতে থকা সেইখিনি মনুমেণ্টো যোৱাকালি আমাৰ কেবিনেটে নটিফাই কৰিছে। গতিকে এনেধৰণৰ কিছু কাম বাকী আছিল, সেইখিনি কাম আমি চৰকাৰী নথিত অন্তৰ্ভুক্ত কৰিছোঁ। চৰাইদেউ জিলাৰ সীমা নিৰ্ধাৰণ সন্দৰ্ভত কিবা? সীমা নিৰ্ধাৰণৰ বিষয়টো মুখ্যমন্ত্ৰীৰ হাতত আছে, সীমা নিৰ্ধাৰণ নহয়, চৰাইদেউ জিলাৰ চৰাইদেউ ৰাইজে বিচাৰিছে যে চৰাইদেউ জিলাখনতে চৰাইদেউ মৈদামৰ এলেকাটো অন্তৰ্ভুক্ত হ'ব লাগে আৰু সেইখিনি বিবেচনাধীন হৈ আছে। ৰাজহ বিভাগে ইয়াৰ ৰিপৰ্ট প্ৰস্তুত কৰিছে আৰু সেইমতেই হয়তো অহা কেবিনেট বা তাৰ আগতে মুখ্যমন্ত্ৰী ডাঙৰীয়াই সিদ্ধান্ত ল'ব। বাকী মন্ত্ৰী চৰাইদেউ মৈদামলৈ আহিছোঁ আৰু আপোনালোকে জানে যে অহা মাহৰ প্ৰথম সপ্তাহতে বা প্ৰথম পষেকতে আমাৰ ইউনেস্কো হেৰিটেজ চাইডৰ কাৰণে তাৰ পৰা এটা দল আহিব, বিশেষজ্ঞৰ দল আহিব আৰু তাৰ কাৰণে আমাৰ কি ধৰণৰ ব্যৱস্থা ইয়াত আছে বা ক'ৰবাত কিবা অসুবিধা আছে নেকি বা কি ধৰণৰ কাম আমাৰ কৰণীয় আছে, সেইকাৰণে আজি আমি চাৰিগৰাকী মন্ত্ৰী ইয়ালৈ আহিছোঁ। আমাৰ এ এছ আইৰ মানুহ বা আমাৰ ষ্টেট আৰ্কিঅলজিৰ বিষয়াসকলো আছে, আমাৰ চিফ ছেক্ৰেটাৰী ডাঙৰীয়াও আহিছে, আমি সকলোৱে মিলি ইয়াত গোটেইখিনি পৰ্যবেক্ষণ কৰিছোঁ। ক'ৰবাত কিবা যদি কৰিবলগীয়া আছে, ক'ৰবাত কিবা আলোচনা কৰিব লগা আছে সকলো দিশৰ পৰা, কাৰণ ইয়াত এ এছ আইৰ মনুমেণ্টছ আছে, তাৰ লগে লগে ষ্টেট আৰ্কিঅলজিৰ মনুমেণ্টছ আছে, দুয়োটা জইন কৰি গোটেই বস্তুটো ইনস্পেকশ্যন তেনেকৈ হ'ব। গতিকে ৱৰ্ল্ড হেৰিটেজ চাইডত যাবৰ কাৰণে কি কি বস্তুৰ ক'ৰবাত কিবা অসুবিধা থাকিলে সেই গোটেই কথাখিনি প্লাছ ইয়াত অহাৰ লগে লগে সকলো ধৰণৰ সহায় সহযোগিতা, ইয়াৰ স্থানীয় ৰাইজৰ সহায় সহযোগিতা লাগিব, ইয়াৰ সকলো মানুহে সেই ধৰণৰ আগ্ৰহটো ৰাখিব লাগিব, কাৰণ আমাৰ কাৰণে এটা অত্যন্ত গৌৰৱৰ কথা এইটো যে এইবাৰ ভাৰতবৰ্ষৰ একমাত্ৰ মনোনয়ন এই চৰাইদেউ মৈদানে পাইছে।
সাৰনাথৰ দৰে বিশ্ব প্ৰসিদ্ধ জেগা থকাৰ পিছতো আমাৰ মাননীয় মোদী ডাঙৰীয়াৰ নেতৃত্বত আজি এই চৰাইদেউ মৈদানে সেই ধৰণৰ এক মনোনয়ন পাবলৈ সক্ষম হৈছে আৰু আমাৰ কাৰণে এটা সৌভাগ্য যে চৰাইদেউ মৈদানে ইউনেস্কো হেৰিটেজ চাইটৰ মনোনয়ন পাইছে আৰু এইবাৰ আমাৰ যেনেকৈ নহওক আমি ইয়াক অনুমোদিত হ'ব লাগে, আমি বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে স্বীকৃত হ'ব লাগে আৰু তাৰ কাৰণে আমি ক'তোৱে কমি ৰাখিব বিচৰা নাই। চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই সম্পূৰ্ণৰূপে নিৰ্দেশ দিছে বা আমাক সকলো দিশ চোৱা চিতা কৰিবৰ কাৰণে ইয়াত পঠাইছে। মই ভাবোঁ যে আজি আমি চাই ক'ৰবাত যদি কিবা অসুবিধা আছে স্থানীয় ৰাইজৰ লগতো কথা পাতিম আৰু স্থানীয় ৰাইজলৈ মই সংবাদ মাধ্যমৰ যোগেদি এটাই আহ্বান যে এতিয়া সময় আমাৰ বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে স্বীকৃত কৰাৰ আৰু স্বীকৃত কৰিবৰ কাৰণে আমি সকলোৱে বিচাৰোঁ, অসমৰ প্ৰত্যেকজন মানুহে বিচাৰে, ইয়াৰ স্থানীয় ৰাইজ লগতে গোটেই অসমবাসীয়ে আজি ইয়াক বিচাৰি আছে যে ইয়াৰ স্বীকৃতি পাওক আৰু সেইকাৰণে বাহিৰৰ পৰা অহা টীমটোৰ লগত আমি সকলো দিশতে সহায় সহযোগিতা কৰিব লাগে। ক'ৰবাত আমাৰ মাজত যদি কিবা আলোচনা কৰিবলগাও থাকে বা ক'ৰবাত বিভিন্ন মত লৈ মত পাৰ্থক্যও থাকে সেইবিলাক লৈ আমি এতিয়া কথা নাপাতোঁ, আমি কথা পাতিম যে ইয়ালৈ অহা টীমটোৱে যাতে সুন্দৰভাৱে ইয়াৰ মনোনয়নক স্বীকৃতি দি গুচি যায় সেই কামখিনি আমি কৰিবৰ কাৰণে আহিছোঁ আৰু সেইধৰণে আমি সকলোৰে লগত কথা পাতিম। চাওক আমি যিটো দচিয়াৰ দিছিলোঁ সেই দচিয়াৰ মতে যি ধৰণে আমি দচিয়াৰ পঠোৱা হৈছে আমাৰ নাৰিয়াল চাহাব আছে, তেখেতে গোটেই দচিয়াৰ প্ৰস্তুতৰ পৰা গোটেই ব্যৱস্থাটোৰ লগত জড়িত আছিল আৰু দচিয়াৰত আমি যিখিনি বস্তু চাবলৈ আহিছে সেই কোৰ এৰিয়াটো তাৰ লগত বাফাৰ এৰিয়াটো গোটেইখিনি চাব আৰু আমাৰ কথাটো হ'ল যে আমি পিছলৈকেও আজি ইয়াত কিছু কথা লৈ পেলাই যে আমাক এইটো এৰিয়া তাতকৈ এইটো এৰিয়া বঢ়াব লাগে কমাব লাগে এনেকুৱা কথা কিছুমান আহিব, সেই কথাবিলাক আমি পিছত এড্ৰেছ কৰিম। আমাৰ দচিয়াৰত যি গৈছে দচিয়াৰৰ কথামতে আমি ৱৰ্ল্ড হেৰিটেজ চাইট হিচাপে ডিক্লেয়াৰ কৰি লওঁ, তাৰপিছত কিবা থাকিলে আমি এইবিলাক কথা পতাত একো অসুবিধা নাই। কেবিনেটত এইটো কথাই হৈছে যে আমি চাৰিজনকৈ মন্ত্ৰী ইয়ালৈ আহিছোঁ এইকাৰণে যে সকলো দিশৰ পৰা যাতে আমাক সকলোৱে সহায় সহযোগিতা আগবঢ়ায় আৰু ইয়াত তেওঁলোক আহিলে ক'ৰবাত কিবা কম হৈ আছে নেকি, ক'ৰবাত কিবা অসুবিধা হৈ আছে নেকি সেইখিনি আমি শেষ ক্লিয়াৰ কৰিব লাগে। এ এছ আইৰ মানুহ, আমাৰ ষ্টেট আৰ্কিঅলজিৰ মানুহ, আমাৰ ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনৰ পৰা আদি কৰি সকলোৱে এক সমন্বয়েৰে কাম কৰিব লাগে আৰু সমন্বয়ৰ কথাখিনি পাতি কেনেকৈ কৰিব লাগে আৰু তাৰ লগত স্থানীয় ৰাইজৰ সকলো দিশতে সহায় সহযোগিতা লাগে, সেইখিনি আমাৰ মূল কথা আৰু সেইকাৰণে আমি আহিছোঁ। আৰু মই ৰাইজলৈ এটা অনুৰোধ যে এতিয়া আমি ক'ৰবাত কিবা সৰু সৰু আমাৰ মাজৰ যিবিলাক মত পাৰ্থক্য আছে মত পাৰ্থক্যবিলাক এতিয়া পতাৰ প্ৰয়োজন নাই, আমি এইবিলাক পিছতো সমাধান কৰিব পাৰিম। মূল লক্ষ্যটো হ'ল যে অহা মাহৰ প্ৰথম পষেকত যিসকল আমাৰ ইউনেস্কোৰ লোক আহিব তেওঁলোকৰ সন্মুখত আমি ইয়াক বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে স্বীকৃতি পাব লগা সকলো ব্যৱস্থা যাতে আমি দেখুৱাব পাৰোঁ। আজি অসম চৰকাৰৰ চাৰিজনকৈ কেবিনেট মন্ত্ৰী এই চৰাইদেউ ৱৰ্ল্ড হেৰিটেজৰ যি সন্মুখত আহি আছে অক্টোবৰ মাহত যিহেতু ইউনেস্কো টীম ভিজিট কৰিব, গতিকে তেখেতৰ তাৰ আগতেই আমাৰ যদি ইয়াত কিবা কিছু কাম কৰিবলগীয়া বাকী আছে এইখিনি চোৱা চিতা কৰিবৰ কাৰণে মুখ্যমন্ত্ৰী মহোদয়ে আমাক প্ৰেৰণ কৰিছে, বিশেষকৈ আৰ্কিঅলজি ডিপাৰ্টমেণ্টৰ আৰু ৰোড ইনফ্ৰাষ্ট্ৰাকচাৰ যদি ক'ৰবাত থাকি গৈছে এইখিনি ইমিডিয়েট ৱৰ্ল্ড হেৰিটেজ টীমটোৰ ভিজিটৰ কাৰণে যিটো নিউজ টীম আহিব তাৰ আগে আগে শেষ কৰিব লাগে। গতিকে এইখিনি কাম দায়িত্ব সহকাৰে অসম চৰকাৰে যিহেতু বিষয়টো লৈছে, ভাৰতবৰ্ষৰ পৰা এখনেই যিহেতু দচিয়া গৈছে আৰু মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ এতিয়া সপোনৰ এই ৱৰ্ল্ড হেৰিটেজৰ কাৰণে চৰাইদেউ মৈদাম থলীটো আৰু মুখ্যমন্ত্ৰী মহোদয়ৰ বহুত তৎপৰতাত এইখিনি পাইছোগৈ, আমি ভাবিছোঁ যে একেটা ভিজিটতে ইউনেস্কো টীমৰ যাতে আমাক ডিক্লেয়াৰ দিব পাৰে ঠিক তেনে পৰ্যায়লৈকে নিবৰ কাৰণে অসম চৰকাৰ বা আমাৰ ৰাইজৰ যি দায়িত্ব আছে সেইখিনি আমি পালন কৰিব লাগিব। জিলা প্ৰশাসন, দুইখন জিলা জিলা প্ৰশাসন আছে, আৰ্কিঅলজি টীম আছে, গোটেই টীমটোৱে আমি আৰু ৰাইজৰ লগত আমি ৰাইজৰ কিখিনি কৰিবলগীয়া বাকী আছে সেই ভিজিটৰ সময়ত জনসাধাৰণে কোনখিনি দায়িত্ব ল'ব লাগিব, মাননীয় সাংবাদিক বন্ধুসকলে কোনখিনি দায়িত্ব ল'ব লাগিব সেই গোটেইখিনি এতিয়া আমি ৰাইজৰ লগত কথা পাতিম অলপ পাছত এখন সভাৰ যোগেদি, আৰু সেইমতে ৰাইজেও পৰামৰ্শ লোৱা হ'ব যাতে কোনো ধৰণৰ অকণো উত্তৰে ত্ৰুটি বেছি নোহোৱাকৈ ৱৰ্ল্ড হেৰিটেজৰ কাৰণে অহা টীমটো যাতে এবাৰ সুন্দৰকৈ হাঁহি মুখে যাব পাৰে আমি তাৰ ব্যৱস্থাৰ কাৰণে আজি চাৰিজনকৈ মন্ত্ৰী, চিফ ছেক্ৰেটেৰী আছে য'ত, ৰেভিনিউ প্ৰিন্সিপাল ছেক্ৰেটেৰী, আৰু এনেকৈ আজি দুইখন জিলা প্ৰশাসন সকলো ইয়াতে জড়িত হৈ পৰিছে। গতিকে ভাবিছোঁ ই আমাৰ চৰাইদেউ মৈদাম ক্ষেত্ৰৰ ৱৰ্ল্ড হেৰিটেজ কৰাত আৰু এক খুব আগতে গৈ যাব, মই তাই সেই ক্ষেত্ৰত আপোনাৰ সকলোৱে সহযোগ কামনা কৰিছোঁ। চৰাইদেউ মৈদাম যিহেতু নেকি শিৱসাগৰ
News Desk Report, IND 365.